কমিল কিন্তু হোমনিয়া নগল কৃষকর বান আহিল আৰু গল কিন্তু দুখে কুলাই পাছে নধৰা হল কৃষকর খেতিৰ জৰিয়তে স্বাৱলম্বিতাৰ বাট দেখা খেতিয়কৰ সপোন কাঢ়ি নিলে বানে এই দৃশ্য জোনাই যুব খেতিয়ক সুমন টাই আৰু গণেশ খুলিয়ে কেইবাবিঘা ভূমিত কৰিছিল ভোট জলকীয়াৰ খেতি কিন্তু অৰুণাচলৰ পৰা বৈ অহা মেঞ্জেক নৈ বাহনী পানীয়ে প্লাবিত কৰিছিল বৃহত্তৰ অঞ্চল বানে তাণ্ডৱ সৃষ্টি কৰা সমান্তৰালকৈ ৰায়াং আৰু চন্দ্ৰপুৰৰ মথাউৰি ভাঙি কলিগাঁৱৰ লগতে চন্দ্ৰপুৰ গাঁৱৰ বিখাল পথাৰত থকা বিঘাই বিঘাই ভোট জলকীয়াৰ খেতি এফালৰ পৰা মখিমূৰ কৰে বানে চকুৰ পলকতে সকলো শেষ হোৱা ভোট জলকীয়াৰ ৰূপ দেখি পথাৰতে উচুপি উঠিল দুই যুৱ খেতিয়ক সুমন টায়ে আৰু গণেশ কুলি এফালৰ পৰা উভালি পেলাইছে থোপাথোপে লাগি থকা জলকীয়াৰ পুলিসমূহ তিন লাখ টকা ইনভেষ্ট কৰিছিলোঁ যেনে তেনে ওলাইছে বাৰু মূলটো লাভ বুলিবলৈ মানে তেনেকৈ নহ'ল আৰু গুটি লাগি আছিল এতিয়া যোৱা বৰষুণতে শেষ হৈ গ'ল গুটিটো সিহঁতে নহ'লে পূৰা গছকেইটা ইমান ধুনীয়া আছিল দেৰিডাং নদীৰ পানীয়ে মটাৱৰি ছিঙি গ'ল ছিঙি যোৱাৰ কাৰণে মোৰ গোটেই ভোট জলকীয়া বাৰী চব মৰহি গৈছে ইফালে কলঙৰ বানে নষ্ট কৰিছে কলিয়াবৰৰ হাজাৰ হাজাৰ বিঘা কৃষিভূমি বিশেষকৈ কলিয়াবৰৰ পশ্চিম অঞ্চলত শাক পাচলিৰ লগতে বিঘাই বিঘাই মৰাপাতৰ খেতি ডুব গৈছে পানীত কলিয়াবৰৰ গাহগুৰি অঞ্চলতো একেই দৃশ্য কলঙৰ বানে যুৱ ব্যৱসায়ী সৌৰভজ্যোতি বৰাৰ তিনিটাকৈ পুখুৰীৰ পৰা উটুৱাই নিলে প্ৰায় তিনি লাখ টকাৰ মাছ লগতে প্ৰায় ছয় লাখ টকাৰ পটল কুন্দুলি জিকা তিয়ঁহ বেঙেনা কল খেতি মৰাপাত খেতিকে আদি কৰি আঠ বিঘা কৃষিভূমি নষ্ট হৈছে বানত গহগুৰি গাঁৱৰ কেইবাজনো কৃষকৰ গয়ে পাঁচৰ পৰা ছয় লাখ টকাৰ খেতিপথাৰ নষ্ট হৈছে বানত আপোনাৰ এয়া কুন্দুলি খেতি বা নেমু খেতি আছে আৰু বিভিন্ন ধৰণৰ খেতি আছে খেতি পানীৰ তলত ডুব গৈছে আমাৰ কলঙৰ লগত যিটো মানে মাথাউৰি আছে সেইটো কলঙৰ পাৰতকৈ বহুত বছৰ আগতে বনোৱাৰ কাৰণে তললৈ চাপৰ হৈ গৈছে আৰু সেই মাথাউৰিটো যদি আমাক বান্ধি দিয়ে তেনেহ'লে আমাৰ এই কৃষিপ্ৰধান এই অঞ্চলটোৰ আমাৰ ৰাইজখিনি যেতিয়া পানীটো নুসুমাব তেতিয়া আমাৰ সেইটোৰ পৰা সুৰক্ষিত হ'ব একেই দৃশ্য মাজুলীৰ শ্ৰীৰামপুৰীয়া অঞ্চলৰ পানীৰ তলত পচিছে অতি কষ্টৰে কৰা আহুধান বড়ো ধান আৰু মিলেটৰ খেতি পানীৰ তলৰ পৰা যিকেইটা ধান বাচিলে তাকে লৈ ঘৰমুৱা হৈছে কৃষক দুবিঘামান কৰি থৈছিলোঁ বেছি নাবাচিলে অকণমান পালোগৈ আৰু কিছুমানৰ ডুবিলে কিছুমানৰ তাকিলে এতিয়াও কাটিব পৰা নাই আমি আহুদান কৰোঁ আৰু হেৰি বড়োদান কৰোঁ আৰু এইটো কণীদান কৰোঁ এতিয়া আমি যিটো কাম খেতি কৰিছোঁ একটোপালো আমি কাটিব নোৱাৰিলোঁ মুঠৰ ওপৰত আহাৰমহীয়া বানত যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ কৃষকসকল এতিয়াও বানৰ কবলত হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি এফালে বানত নষ্ট কৃষিভূমি আনহাতে বজাৰত শাক পাচলিৰ আকাশলঙ্গী মূল্য লোকাল যিবিলাকে ৰিয়া আছে ইয়াৰ পৰা চব্জি আগত আহিছিল আমাৰ মানে সেইবিলাক বানপানী হৈ গৈছে বেপাৰীবিলাকে বাহিৰৰ পৰা আনে বেংগলৰ পৰা আনে সেইকাৰণে এইবিলাক চব্জিৰ দাম বেছি এতিয়া বেংগলতো চব্জি নাপায় বানৰ বাবে সমগ্ৰ ৰাজ্যবাসীয়ে জলাগলা খোৱাৰ সময়তে টুলুঙা মন্ত্ৰব্য দি দায় কৰাৰ চেষ্টা কৃষিমন্ত্ৰী অতুল বৰাৰ কৃষকৰ ক্ষতিপূৰণ সন্দৰ্ভত নিৰুদ্দেশভাৱে কৃষিমন্ত্ৰীয়ে ক'লে বান বছৰি আহে খেতিপথাৰ নষ্ট হয় ব্যুৰ' ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট